নমস্কাৰ দুৰ্গোৎসৱৰ অৰ্থাৎ দুৰ্গা বন্দনাৰ আন এক খণ্ডলৈ আমি আপোনালোকক স্বাগতম জনাইছোঁ। আজিও আনদিনাখনৰ দৰে আজিও আমি আমন্ত্ৰণ জনাই আনিছোঁ আজিৰ এটা নতুনকৈ এটা মহিলা শিল্পীৰ দল আজি আমন্ত্ৰণ জনাই আনিছোঁ আৰু তেওঁলোকে আপোনালোকৰ আগত দুৰ্গা বন্দনা পৰিৱেশন কৰিব। বাইদেউ আপোনাক স্বাগতম জনাইছোঁ অনুষ্ঠানৰ মাজলৈ আৰু লগতে আপোনালোকে আজি কি শুনাব দুৰ্গা বন্দনা? আমি দুৰ্গা পূজাৰ মানে এই মহালয়াৰ আৰু পূজাৰ একেদিনৰ মানে এই পাঁচদিনৰ যি পূজা হয় এই বিষয়ে নাম গাম বুলি দুৰ্গা বন্দনা মা গোসাঁনীৰ গাম বুলি ভাবিছোঁ আৰু। হয় বাৰু আৰম্ভ কৰক। দুৰ্গা দুৰ্গা
সসাকৈ বৈদ বৰ সুন্দৰ হৈছে আৰু আপোনালোকৰ যে দুৰ্গা বন্দনা আৰু হে দুৰ্গা বন্দনা সসাকৈ দে মন জুৰ পেলাই গৈছে আৰু দুৰ্গা উৎসৱলৈ মাজত মাত্ৰ কেইটামান দিন আছে আৰু তেনে সময়ছোৱাতে আপোনালোকে এইদৰে প্ৰস্তুতি চলাইছে আৰু আমিও আশা কৰিছো আপোনালোকৰ হুৰৰ যাত্ৰা অব্যাহত থাকক আৰু কি শুনাব বৈদ আৰু দুৰ্গাৰে মা দুৰ্গাৰে বন্দনা স্তুতি গাব বুলি ভাবিছো আৰু হয় আমি আৰু পুনৰ বাইদেউৰ কণ্ঠত আমি পুনৰ এটা দুৰ্গা বন্দনা শুনিবলৈ যত্ন কৰিম সঁচাকৈ বাইদেউ বৰ সুন্দৰ হৈছে আৰু যিহেতু বাইদেউ এতিয়া আমাক গীত পৰিৱেশন কৰিলে অৰ্থাৎ দুৰ্গা বন্দনা পৰিৱেশন কৰি শুনালে আৰু সঁচাকৈ মন প্ৰাণ জোৰ পৰি যোৱা এই পৰিৱেশন আৰু পুনৰ বাইদেউ এটা আন এটা দুৰ্গা বন্দনা আমাক শুনাব বাইদেউ আৰম্ভ কৰিব Oh, yeah.
বাইদেউৰ প্ৰথমতে উল্লেখ কৰিছে বন্দনাৰ প্ৰথম শাৰীতে উল্লেখ কৰিছে আচলতে সৰ্ববিঘ্নি বিনাশক সঁচাকৈ এই যি দুৰ্গা বন্দনা সেই দুৰ্গা বন্দনা শুনি যেন আমাৰ ক্ষণিকৰ বাবে হ'লেও আমাৰ জীৱনৰ পৰা দুখ দুৰ্গতিবোৰ নাশ হৈছে আমাৰ তেনেকুৱাই অনুভৱ হৈছে আৰু এইদৰে মংগল উৰিলেৰে আজিৰ যি অনুষ্ঠান সেই অনুষ্ঠান জীপাল হৈ উঠিছে আৰু আমি শুনিম বাইদেউৰ কণ্ঠত আন এটি বন্দনা Day.
দৰ্শক ইমান পৰে আপোনালোকে শুনিলে মহিলা শিল্পীসকলক আমন্ত্ৰণ জনায়না আজিৰ যে অনুষ্ঠান দুৰ্গা বন্দনা দুৰ্গা বন্দনা আপোনালোকে শুনিলে আৰু বাইদেউ হসাকৈ সুন্দৰ হৈছে আপোনালোকৰ যে এই হুৰৰ যাত্ৰা সেই হুৰৰ যাত্ৰা আপোনালোকৰ অব্যাহত ৰাখক আৰু লগতে প্ৰিয় দৰ্শক আজিৰ এই অনুষ্ঠান যিহেতু সময় তাকৰ হৈ গৈছে আজিৰ এই অনুষ্ঠান আমি সামৰিব লাগিব আৰু ইয়াৰ লগে লগে দুৰ্গা বন্দনা আজিৰ শীৰ্ষক অনুষ্ঠানৰ পৰা মই সুস্মিতাই বিদায় লৈছোঁ ধন্যবাদ যিকোনো খবৰৰ বাবে যোগাযোগ কৰক 7011330 অথবা 7099017990 নম্বৰত।